Hello everyone, welcome to my channel. আজি মই ডিসকাস কৰিব গৈ আছো টাইম এণ্ড ৱৰ্ক। টাইম এণ্ড ৱৰ্ক। টাইম এণ্ড ৱৰ্ক। আৰু এইটোৰ পৰা টাইম এণ্ড ৱৰ্কৰ পৰা আমি সঘনাই কুৱেশ্যন অহা দেখা পাওঁ। সো তাৰ ইয়াৰ কিছুমান ইম্পৰ্টেণ্ট ফেক্টছ এণ্ড ফৰ্মুলা দি থোৱা আছে। If A can do a piece of work in n days, then A's 1 day's work will be 1 by n. Aru, if A's 1 day's work equal to n by n, then A can finish the work in n days. Mane ki kole, jodihe A eta kam koribo pare n dinot, tente tar A'r 1 day, A'r edinor kam hobo 1 by n. Aru, if A's 1 day's work, jodi A'r edinor kam 1 by n hoy, then tetia hole A can finish koribo paribo hetu kam in n days. So apnaloke egita likhi lobo egita formula. Aru ami iyar kisuman question koribo sam time and work. So arambho koru. Amar first question to hobo. So amar first exercise to hoise, if Roger can do a piece of work in 8 days, jodi he Roger eta kam piece of work eta kam koribo pare 8 dinot, and Anthony aru Anthony eta kam koribo pare same work he eketa kame koribo pare 5 days or in 5 days 5 dinot, in how many days tente kiman dinot, how many days, in how many days will both of them together complete it. মানে কি কলে যে কিমান দিনত একেলগতে কাম কৰিলে both of them তেওঁলোকে দুইজনে একেলগতে কাম কৰিলে টুগেদাৰ কমপ্লিট ইট। সো একেলগতে তেওঁলোক দুইজনে কাম কৰিলে সেইটো কাম কিমান দিনত কমপ্লিট হ'ব। সো আমি এটা চাব লাগিব এইটো প্ৰশ্নত যে ফাৰ্স্ট কি দিয়া আছে 8 দিন আৰু 5 দিন কাৰ ৰজাৰ আৰু এন্টনি। সো আমি ফাৰ্স্ট ইয়াৰ ফৰ্মুলাত কি পাইছিলো যে এদিনৰ ৱৰ্ক হলে কি হ'ব 1 by n. যদি n দিনত কমপ্লিট হয় এটা কাম তেন্তে তেওঁৰ 1 ডেৰ কাম তেন্তে A হওক বা B হওক, এটা ইয়াত A ঠাইত ৰজাৰ এণ্ড B ঠাইত উই কেন সে এন্টনি। সো এওঁলোকৰ কাম হ'ব 1 by n, মানে n এইটো n ধৰক এইটো n ধৰক। সো ৰজাৰৰ কি হ'ব এদিনৰ কাম 1 by n, কাৰণ আমি সেইটো ফৰ্মুলাত পাইছিলোৱে অলৰেডি। সো Roger's 1 day's work কি হ'ব ইকুৱেল 1 by 8, কাৰণ ইয়াত 8 দিয়া আছে। সো এদিনৰ তাৰ কাম হ'ব ৰজাৰৰ কাম হ'ব 1 by 8 আৰু এন্টনিৰ কি হ'ব Anthony's 1 day's work will be what 1 by 5. ওকে এইখিনিলৈকে হৈ গ'ল। এতিয়া আমি কি কৰিম, কাৰণ ইয়াত ডেট হোৱা আছে যে তেওঁলোকে একেলগতে কাম কৰিলে একেলগতে কাম কৰিলে সেইটো কাম কিমান দিনত কমপ্লিট কৰিব, হাউ মেনি ডেজ উইল both of them together complete it, মানে আমি এই দুটা প্লাস কৰিব লাগিব। সো এইটো ধৰক A আৰু এইটো ধৰক B হৈ গ'ল। সো A plus B, A মানে এইটো ৰজাৰ এণ্ড B মানে এন্টনি। সো A plus B কি হ'ব 1 by 8 plus 1 by 5। তাৰপাছত কি হ'ব 8 and 5ৰ আমি কি উলিয়াম LCM উলিয়াওক আপোনালোকে। সো 8 and 5ৰ LCM হ'ব 40। সো আমি ইয়াত কি কৰিম 40 and ইয়াত কি হ'ব 5 plus 8 equal 13 by 40 equal কি হ'ব 13 by 40 হৈ গ'ল। সো এইটো কি হ'ব 13 by 40 কি হৈ গ'ল 13 by 42 হল
ৰজাৰ এণ্ড এণ্টনিয়ে যদি কাম কৰে একেলগতে তেন্তে এদিনৰ কামটো হ'ব 13/40 এইটো হ'ব ৰজাৰ্ছ এণ্ড এণ্টনিজ 1 day's work 1 day's work এইটো হৈ গ'ল 13/40 হৈ গ'ল লিখি এইখিনিলৈকে এতিয়া যদিহে তেওঁলোকে একেলগতে কাম কৰে দুইজনে তেন্তে কামটো কিমান দিনত কমপ্লিট কৰিব সো আমি ইয়াত কি পালো যে আগত কি ওলাইছিলে সেইটো হৈছে a + b মানে এণ্টনি আৰু ৰজাৰৰ 1 day's work কিন্তু এতিয়া আমি চাব লাগিব যে therefore both ৰজাৰ and Anthony will complete the work in কি হ'ব 40/30 sorry 13 40/13 হৈ গ'ল সো এতিয়া এটোক ভাঙি দিয়ক সো এটা आंसर কি হ'ব 3 1/13 days হৈ গ'ল এতিয়া হওক এক্সাৰসাইজ নাম্বাৰ 2 A and B together can complete a piece of work in 15 days and B alone in 20 days in how many days can A alone complete the work মানে কি ক'লে যদি A আৰু B এটা কাম একেলগতে কৰে তেন্তে তেওঁলোকে হেতু কাম কমপ্লিট কৰে in 15 days 15 দিনত আৰু and B alone in 20 days আৰু B হেতু কাম অকলে কৰিব পাৰে 20 দিনত হৈ গ'ল এতিয়া প্ৰশ্নত এতিয়া আমাক কি সুধিছে প্ৰশ্নটোৰ মতে যে in how many days মানে কিমান দিনত can A alone complete the work A অকলে কাম কৰিলে alone complete the work কিমান দিনত হেতু কাম A অকলে কৰিলে কমপ্লিট হ'ব মানে কমপ্লিট কৰিব পাৰিব A সো ফাৰ্স্ট আমি ইয়াত কি পাইছিলো যে যদিহে দিয়ে A and B together can complete a piece মানে কি হ'ব এডিশন প্লাস সো A + B কি হ'ব কিমান দিনত পাৰে 15 days মানে 15 দিনত হৈ গ'ল 15 days এতিয়া আমি ইয়াত চাব লাগিব যে A আৰু B ৰ এদিনৰ কাম কিমান মানে এদিনত A আৰু B একেলগতে কাম কৰিলে কিমানখিনি কাম সম্পন্ন হয় সো চাব লাগিব যে A + B 1 day's work 1 days work কি হ'ব 1 days work কি হ'ব A + B 1/15 হয়নে কাৰণ যদি হে ইমান দিনত এটা কাম কমপ্লিট হয় তেন্তে তেওঁলোকৰ এদিনৰ কাম হ'ব 1/15 ওকে আৰু ইয়াত কি দিয়া আছে B alone can do a work in B alone in 20 days so B ৰ এদিনৰ কাম কিমান হ'ব B is 1 days work কিমান হ'ব 1/20 হৈ গ'ল এতিয়া আমাক সুধিছে কি যে A এটা কাম সেই কামটো অকলে এলন কিমান দিনত হেতু কাম কমপ্লিট কৰিব পাৰে A days can A alone complete the work মানে কিমান দিনত কমপ্লিট কৰিব পাৰে সো আমি চাব আমি এটা উলিয়াব লাগিব A মানে আমি এটা চাব লাগিব A ৰ কাম A + B কি দিয়া আছে 1/15 এইটো মানে এদিনৰ কাম আৰু ইয়াত B কিমান দিয়া আছে B 1/20 হয়নে সো এতিয়া আপোনালোকে এফালে ইয়াত A টো থৈ দিয়ক এফালে কিমান হ'বগে 1/15
প্লাছ আছে ইফালে গ'ল -1/20 সো 15 and 20 এলচিএম উলিয়াই দিয়ক 60 হ'ব এলচিএম আৰু ইয়াত কিমান হ'ব 15 4 * 60 আৰু ইফালে হ'ব 23 so answer will be 1/60 days 1/60 days এটা কাম কৰিব পাৰে 1/60 days হৈ গ'ল so মই ইয়াৰ আৰু আনিম এক্সাৰসাইজ টাইম এণ্ড ৱৰ্কৰ so আজিলৈ ইমানেই দুটা এক্সাৰসাইজ কৰিলোঁ আৰু আমি ইয়াৰ নেক্সট ক্লাছত আৰু কৰিম এইটো টপিকৰ ওপৰতে so আজিলৈ ইমানেই আশা কৰোঁ ভাল পালে মোৰ এই ভিডিঅ'টো এণ্ড যদিহে ভাল পালে তেন্তে মোৰ চেনেলটো লাইক কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু মোক ছাপোৰ্ট কৰিব so thank you